নমস্কাৰ আছলাম আইকুম মই ফাৰহান আপোনালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি সম্পূৰ্ণ পঁচিছ দিন হ'ল জুবিন দা আমাৰ মাজৰ পৰা হেৰাই যোৱা সকলোৰে মন বেয়া কোনেও শান্তিৰে শুব পৰা নাই যেতিয়ালৈকে জুবিন দাই ন্যায় নাপায় তেতিয়ালৈকে অসমৰ এজনো মানুহে শান্তিৰে শুব নোৱাৰিব সেইটো আৰু তাত কোনো সন্দেহ নাই জুবিন দাই এটা গান গাইছিল যে মই নথকাৰ অনুভৱে যিদিনা তোমাক চুব সিদিনা তোমাৰ চকু পানী ওলাবনে নাই আচলতে জুবিন দা আমাৰ মাজৰ পৰা হেৰাই যোৱাৰ পাছৰ পৰাই এনেকুৱা কিছুমান কথা মনলৈ আহিছে যিবোৰ কথা আচলতে জুবিনদাই আমাক শিকাই থৈ গ'ল জুবিন দা যেতিয়া জীয়াই আছিল তেতিয়া তেওঁ অসমীয়া জাতিৰ প্ৰতিটো সমস্যাতে মাত মাতিছিল যেতিয়াই অসমীয়া জাতি সংকটত দেখা দিছিল অসমীয়া জাতিৰ প্ৰতি তেতিয়াই তেওঁ সন্মুখত থিয় দিছিল জুবিন দাই আমাক শিকোৱা এটা ডাঙৰ কথা হ'ল যে আমি প্ৰকৃতাৰ্থত মানুহ হৈ জীয়াই থাকিব লাগে জুবিন দাই আমাক জাতি ধৰ্মৰ যি ঘৃণনীয় খেল সেই খেলখনৰ পৰা আঁতৰি আমাক প্ৰকৃতাৰ্থত মানুহ হ'বলৈ শিকালে তেওঁ নিজেই কৈছিল যে মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মোৰ কোনো ভগৱান নাই মই মুক্ত আৰু জুবিন দাই সেই কথাটো হাতে কামে কৰিও দেখাইছিল তেওঁ সকলো ধৰ্ম জাতিৰ সম্প্ৰীতিৰ কাৰণে মাত মাতিছিল একতাৰ কাৰণে মাত মাতিছিল সেয়ে তেওঁ নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰিছিল যিখন আইন সাম্প্ৰদায়িক আছিল সেই আইনখনৰ তেওঁ বিৰোধিতা কৰিছিল গতিকে তেওঁ সেইকাৰণে কৈছিল যে তেওঁৰ কোনো জাতি ধৰ্ম নাই তেওঁ কেৱল মানুহ গতিকে আৰু সেই কথা তেওঁৰ মৃত্যুৱে প্ৰমাণ কৰিলে যে সকলো জাতি ধৰ্মৰ মানুহেই তেওঁক শ্ৰদ্ধা জনাবলৈ আগবাঢ়িল সকলো মানুহে কান্দিছে অসমৰ প্ৰতিটো জাতি প্ৰতিটো ধৰ্মৰ মানুহে তেওঁৰ মৃত্যুত দুখ প্ৰকাশ কৰিছে সুখত মিয়মান হৈছে গৰিমা বৰ ওচৰলৈ গৈছে আপোনালোকে নিশ্চয় গম পায় যে ইছলাম ধৰ্মৰ একাংশ লোকে গৰিমাবোৰক কুৰাণ শ্বৰিফ উপহাৰ দিছিল গতিকে জুবিন দাই মৃত্যুৰ পিছত অসমীয়া জাতিটোৰ যি সম্প্ৰীতি যি একতাৰ এনাজৰী সেইডাল সুদৃঢ় কৰিলে শক্তিশালী কৰি থৈ গ'ল গতিকে আমি এইটো কথা জুবিন দাৰ পৰা শিকা উচিত গোটেই জীৱনৰ বাবে যে আমি সকলো মিলি থাকিব লাগে যি জাতিৰে নহওক যি ধৰ্মৰে নহওক সকলো অসমীয়া হৈ একেলগে জীয়াই থাকিব লাগে বসবাস কৰিব লাগে দ্বিতীয়তে জুবিন দাই আমাক এটা কথা শিকালে যে পৰিৱেশ সংৰক্ষণ আমি কৰিব লাগে আজিৰ দিনত পৰিৱেশ সংৰক্ষণ কৰাটো কিমান জৰুৰী যেতিয়া দীঘলী পুখুৰীৰ পাৰত গছ কাটিবলৈ লৈছিল চৰকাৰে জুবিন দাই নিজেই তাত বহি আন্দোলন কৰিছিল চৰকাৰক সকীয়েই দিছিল যাতে গছ কাটিব নোৱাৰে গতিকে পৰিৱেশৰ প্ৰতিও জুবিন দাৰ আছিল অগাত ভাল পোৱা গছৰ প্ৰতি তেওঁ নাহৰ গছ খুব ভাল পাইছিল আৰু এতিয়া তেওঁৰ স্মৃতিত বহুতেই নাহৰ গছ ৰুইছে গতিকে জুবিন দাৰ পৰিৱেশৰ প্ৰতিও সচেতন আছিল গতিকে আমিও সেই কথা শিকিব লাগে যে আজিৰ দিনত পৰিৱেশ সংৰক্ষণ কৰাটো কিমান জৰুৰী সেয়া আৰু সকলোৱে জানে গতিকে জুবিন দাৰ পৰা আমি শিকিবলগীয়া এইটো এটা বৰ গুৰুত্বপূৰ্ণ কথা জুবিন দাৰ পৰা শিকিবলগীয়া আৰু এটা কথা হ'ল যে দুখীয়া সহায় কৰিব লাগে বিপদত পৰা মানুহক সদায় সহায়ৰ হাত আগবঢ়াব লাগে আৰু তেওঁ তাৰ নিজেই জ্বলন্ত উদাহৰণ তেওঁৰ খাৰ ঘলিৰ ঘৰত তেওঁ নিজেই কৈছিল যে নিয়মীয়াকৈ পঞ্চাছজন এশজন মানুহ তেওঁৰ আশাৰ তেওঁৰ সহায়ৰ বাবে ৰৈ থাকে কাৰোবাৰ পঢ়া শুনাৰ খৰচ কাৰোবাৰ চিকিৎসাৰ খৰচ বিভিন্ন ধৰণৰ সমস্যা লৈ মানুহবোৰ জুবিন দাৰ ওচৰলৈ আহে আৰু তেওঁলোকক জুবিন দাই সহায় কৰে নিজৰ ক্ষমতা অনুযায়ী জুবিন দাই কৈছিল যে মন্ত্ৰীৰ ঘৰলৈ নাযায় কিন্তু মোৰ ঘৰলৈ আহে মন্ত্ৰীয়ে জুবিন দাৰ ঘৰলৈ মানুহবোৰ পঠাই দিয়ে গতিকে মানৱ দৌৰ দি জুবিন দা কিমান মানে মহান আছিল তেওঁ ভাবিলেই আচৰিত লাগে গতিকে জুবিন দাৰ পৰা আমি মানুহক যে সহায় কৰিব লাগে আমাক যদি ভগৱানে টকা দিছে ধন দিছে তেতিয়া তাৰ কিছু অংশ যে আমি দুখীয়াৰ মংগলৰ কাৰণে খৰচ কৰিব লাগে সেয়া জুবিন দাই আমাক শিকাই থৈ গ'ল জুবিন দাই আমাক জন্তু যি ইটৰ প্ৰাণী তেওঁলোকক মৰম কৰিবলৈ আমাক কৈছে জুবিন দাই নিজেই জীৱ জন্তু কিমান ভাল পাইছিল তেওঁ বগলী বগলীক ধৰি থকা ফটো ওলাইছে তেওঁ সাপ সাপ এডাল জংঘলত মেলি দিয়াৰ ফটো ওলাইছে তেওঁ জন্তুক কিমান ভাল পাইছিল তেওঁ ৰাতি কাহিলি খাৰঘলিৰ লাইটবোৰ অফ কৰি দিছিল কিজানি ফেঁচাই যাতে অসুবিধা নাপায় ফেঁচাবোৰে যাতে লাইটৰ পোহৰত কষ্ট নাপায় তাৰ বাবে তেওঁ ৰাতি লাইটসমূহ অফ কৰি দিছিলে তো এই যে কথাবোৰ জুবিন দাৰ এইবিলাকৰ পৰা আচলতে আমাৰ শিকিব লগা আছে এইখিনি আমি শিকা উচিত জুবিন দাৰ যি জুবিন দাৰ গানসমূহতো আমি সংৰক্ষণ কৰিমেই কিন্তু তাৰ উপৰি তেওঁ যিখিনি আমাক জীৱনৰ আদিপাত দিলে জীৱনটো জীয়াই থকাৰ ক্ষেত্ৰত আমাক যিখিনি গুৰুত্বপূৰ্ণ নীতি শিক্ষা বুলিয়েই কওঁ বা জীৱন জীয়াৰ যি পাঠ পদ্ধতি সেইখিনিও আমি আহৰণ কৰা উচিত তেওঁৰ পৰাই আৰু মই অসমৰ মুখ্যমন্ত্ৰী অসম চৰকাৰক কৰজোৰে অনুৰোধ জনাইছোঁ যে যিমান সোনকালে পাৰে জুবিন দাক ন্যায় দিয়ক এতিয়া প্ৰতিজন অসমীয়া অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে জুবিনদাৰ ন্যায়ৰ বাবে যিসকল লোক এই ঘটনাত জড়িত তেওঁলোকে কঠোৰ শাস্তি নোপোৱালৈকে কোনেও আচলতে শান্তি নাপায় কোনেও শান্তিৰে শুব নোৱাৰে গতিকে দুখীয়া শাস্তি পাবই লাগিব আমি গৰিমা বৌৰ লগত আছোঁ জুবিনদাৰ পৰিয়ালৰ লগত আছোঁ যেতিয়ালৈকে জুবিন দাই ন্যায় নাপায় তেতিয়ালৈকে আমি মনে মনে নাথাকোঁ আমি প্ৰতিবাদ কৰি যাম এইখিনি কথাই ক'লোঁ আজিলৈ বিদায় লৈছোঁ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম ধন্যবাদ